के जाने जे अहोमर बाहिरर परा नितो अहोमर भितर लय बहु व्यक्ति घुरी आहिसे तेन लोक अहोमरे मानु विभिन्न कारणत अहोमर बाहिरत आसिल लगै किसुदिन पिसत भारत सरकारे आजि केबिनेट सेक्रेटरी स्पष्टभावे कइसे जे अहोमले रेलु चलिबो लागिबो अर्थात रेलेडिउ अहोमले अहोमिया मानु सकल घुरी आहिबो पारिबो तार परिप्रेक्षितत दुटा कथा आसिले जे आमी मानु घुरे आनिबो नालागे किन्तु एतु कथा स्पष्ट होइ पडिसे जे खेइ जागात अहोमर मानु बिला कष्टत आसे किसुमाने रेलेडि रेलर ट्रेकेदि खुस्कार आरम्भ करिसे किसुमाने साइकल चलाय आहा आरम्भ करिसे किसुमाने बेलेक धरने अहा आरम्भ करिसे एटा मानवीय समस्यार सृष्टि होइसे गतिके भारत सरकारर निर्देशत অহা মানুহখিনিক আমি ঘূৰাই আনিবই লাগিব এতিয়া প্ৰশ্ন হ'ল যে ঘূৰাই অনাৰ পিছতো আমি ৰাজ্যখনক কেনেকৈ নিৰাপদ কৰি ৰাখিব পাৰোঁ বহুতে প্ৰশ্ন কৰে যে অসমত সোমাওতে চেক গেটত চেকিং কৰক এইটো সন্ত্ৰাসবাদী চেকিং নহয় চেক গেটত এইটো সম্ভৱ নহয় এই চেকিংটো মেডিকেল কলেজতে হ'ব লাগিব সেইবাবে আমি নিয়ম কৰিছোঁ যে শ্ৰীৰামপুৰ বক্সিহাটত গাড়ীসমূহ অহাৰ লগে লগে আমি পাঁচ ভাগত বিভক্ত কৰিছোঁ সমগ্ৰ নামনি অসমৰ মানুহ কোকৰাঝাৰ গুৱাহাটী দৰং কামৰূপকে ধৰি মধ্য অসমৰ মানুহ গুৱাহাটীত ওদালগুৰিৰ পৰা ধেমাজিলৈকে তেজপুৰক আৰু যোৰহাটৰ পৰা তিনিচুকীয়ালৈকে যোৰহাটত এই পাঁচটা ৰিজনেল স্ক্ৰিনিং চেণ্টাৰত বাহিৰৰ পৰা অহা লোকসকলে ৰিপৰ্ট কৰে শ্ৰীৰামপুৰৰ পৰা পুলিচৰ এস্কৰ্টে তেওঁলোকক ইয়ালৈকে লৈ আহে যাতে ৰাস্তাত কোনো তেওঁলোক নোহোৱা হ'ব নোৱাৰে ইয়াত অহাৰ পিছত যদি কৰোনা ভাইৰাছ আক্ৰান্ত প্ৰদেশৰ পৰা তেওঁলোক আহিছে আমি তেওঁলোকৰ স্বাব লওঁ আৰু ৰাতি আমাৰ লগত ৰাখি থওঁ তেওঁলোকক তিনিদিনৰ পিছত দুদিনৰ পিছত স্বাবৰ ৰিজাল্ট যেতিয়া ওলায় নিগেটিভ হ'লে আমি দুই হাতত দুটা ষ্টাম্প মাৰি হোম কোৱাৰেণ্টাইনৰ কাৰণে আমি সংশ্লিষ্ট জিলাখনলৈকে পঠাই দিওঁ আমাৰ জিলাৰ ৰিজনেল স্ক্ৰিনিঙৰ জিলাৰ উপায়ুক্তই এই ক্ষেত্ৰত শোণিতপুৰৰ উপায়ুক্তই আন জিলাসমূহক জনাই দিয়ে যে আজি আমি ইমানখিনি মানুহ আপোনালোকৰ কাৰণে হোম স্ক্ৰিনিঙৰ কাৰণে হোম কোৱাৰেণ্টাইনৰ কাৰণে পঠাইছোঁ যিসকলৰ পৰা চেম্পুলত পজিটিভ আহে তেওঁলোক হস্পিটেলত যাব কিন্তু যিসকলক চেম্পুলত নিগেটিভ অহাৰ পিছতো ডক্টৰে ভাবে যে নহয় এওঁক আৰু অলপ চোৱাৰ প্ৰয়োজনীয়তা আছে তেওঁলোকো আমাৰ মাজত আৰু কেইটামান দিন অতিৰিক্ত থাকিব এই ধৰণে আমি কাম কৰাৰ কাৰণে শিলচৰতো আজমীৰ শ্বৰীফৰ পৰা অহা বাছখনৰ লগত কণ্টামিনেট হোৱাৰ আগতে আমি তেওঁলোকক চিকিৎসা কৰিব পাৰিছোঁ টেষ্ট কৰিব পাৰিছোঁ কালিও যোৰহাটত এনেকুৱা এটা ঘটনা হ'ল যি গাঁৱত যোৱাৰ আগতে আমি হস্পিটেলত লৈ যাব পাৰিলোঁ আৰু সেইধৰণে গুৱাহাটীতো পেচেণ্ট আমি পোনে পোনে কোৱাৰেণ্টাইনৰ পৰাই হস্পিটেললৈকে লৈ যাব পাৰিছোঁ গতিকে সংখ্যা বাঢ়িলেও এতিয়ালৈকে হেল্থ ডিপাৰ্টমেণ্টে ষ্টাৰ্ট কৰা প্ৰচেছটো খুব ধুনীয়াকৈ চলি আছে তাৰ কাৰণে মই ভাবোঁ যে ৰাইজ আতংকিত হোৱাৰ প্ৰয়োজন নাই আৰু আমি এটা নিৰ্ধাৰিত নিয়মত খুব ভাল কৰি আমি বৰ্তমানলৈকে পৰিচালনা কৰি থকাত সক্ষম হৈছোঁ প্ৰতি বোলাই তেওঁলোক তেজপুৰ মেডিকেল কলেজত থাকিব যদি পৰৱৰ্তী পৰ্যায়ত বহুত পজিটিভ ওলায় তেতিয়াহ'লে বেলেগ ধৰণে চিন্তা কৰা হ'ব আজি পজিটিভ ওলালে আমি তেজপুৰ মেডিকেল কলেজত ৰাখিম টেষ্টিং লেবৰেটৰীও তেজপুৰ মেডিকেল কলেজ এতিয়া একক্ৰেডিটেড হৈছে আৰু বৰ্তমানলৈকে প্ৰায় এশৰ ওচৰা ওচৰি মানুহ আমাৰ ইয়াত একজেক্ট কিমান নম্বৰ হ'ব মানে 128 128জন ব্যক্তিক আমি ইয়াত ৰাখি টেষ্ট কৰিছোঁ কোৱাৰেণ্টাইন কৰিছোঁ কিন্তু গোটেইকেইজনৰ ৰিজাল্ট এই মুহূৰ্তলৈকে নিগেটিভ আছে কিমান জনক কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিব 128 এতিয়াতো তেওঁলোক নিগেটিভ হ'ল গুচি যাব যেতিয়ালৈকে ৰিজাল্ট নোলায় ধৰক আজি টেষ্ট ল'লোঁ যদি লেবত প্ৰেছাৰ নাই ৰাতিয়ে ৰিজাল্ট পাই যাম লেবত প্ৰেছাৰ থাকিলে দুদিন তিনিদিনো হ'ব যেতিয়ালৈকে লেবৰেটৰীৰ পৰা ৰিজাল্টটো আমাৰ হাতত নাহে তেতিয়ালৈকে আমি তেওঁলোকক কোৱাৰেণ্টাইন কৰি ৰাখিম সামূহিক সংক্ৰমণৰ দিশে আগবাঢ়িছে নেকি বাৰু অসম
সেই বিষয়টো এতিয়ালৈকে আমি ক'ব নোৱাৰোঁ, কাৰণ এতিয়ালৈকে যিকেইটা সংক্ৰমণ আহিছে গুৱাহাটী দুই এটাক বাদ দি সকলোৰে ট্ৰেভেল হিষ্ট্ৰীত আছে। সেইকাৰণে সামূহিক সংক্ৰমণৰ বিষয়টো 1000-2000 কেছ হোৱাৰ আগতে সামূহিক সংক্ৰমণ বুলি কোৱাটো এইটো উচিতো নহয় আৰু সেই ধৰণে ক্লাছিফিকেশ্যনো নহয়। চিকিৎসকসকলৰ গোটেই ভাৰততে হৈছে, কিন্তু যিসকল চিকিৎসকৰ হৈছে তেওঁলোকে এইটো লাইন অফ ডিউটিত হয় বুলিয়ে গ্ৰহণ কৰিছে আৰু সকলোৱে তাৰ পিছতো সহযোগিতা কৰিছে। যোৱা গুৱাহাটী মেডিকেল কলেজৰ পোষ্ট গ্ৰেজুৱেট ডক্টৰ আইডেণ্টিফাই হোৱাৰ পিছত মই হস্পিটেলত গৈছোঁ, ডক্টৰসকল উৎসাহেৰে আছে যে ছাৰ আমাৰ হ'ব কিন্তু আমি ডিউটি কৰিম। গতিকে এইটো আমাৰ কাৰণে খুব আশ্বস্তৰ কথা যে আমাৰ চিকিৎসকসকল আতংকিত হোৱা নাই আৰু তেওঁলোকৰ ফেটাৰ্নিটিৰ পৰা দুজন পজিটিভ হোৱাৰ পিছতো তেওঁলোকে আজিও ডিউটি কৰি আছে আৰু খুব ভালকৈ ডিউটি কৰি আছে। লকডাউন বৃদ্ধি পাব পাৰে সেই বিষয়ে ভাৰত এটা কথা শোণিতপুৰৰ ছগৰাকী মহিলা জম্মু কাশ্মীৰত আছে, ঠিক তেনেদৰে চণ্ডীগড়তো আঠগৰাকী পিলগ্ৰিমছ আছে, মহিলা আছে তাতে, তেওঁলোকক উদ্ধাৰৰ কাৰণে চৰকাৰে কি ব্যৱস্থা ল'ব নেকি? আমাৰ এডিশ্যনেল DGP GP সিঙক এই বিষয়ে নোডেল অফিচাৰ নিযুক্তি কৰা হৈছে আৰু অসম পুলিচে এটা ইমেইল আইডিও দিছে, টুইটাৰ হেণ্ডেলো আৰম্ভ কৰিছে। তেওঁলোকে অসম পুলিচৰ লগত যোগাযোগ কৰিলে এই ক্ষেত্ৰত অসম পুলিচে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। ট্ৰেভেল হিষ্ট্ৰী কাৰ কাৰ চোৱা হোৱা নাই এতিয়ালৈকে? ট্ৰেভেল হিষ্ট্ৰী আমি গুৱাহাটীৰ চাৰিটা পেচেণ্টৰ পোৱা নাই। তেনেকৈ ক'লেতো মানুহে ভয়হে খাব, 10 লাখৰ চিঠি এখনত 4 জন এতিয়ালৈকে পজিটিভ হৈছে, গতিকে সাংঘাতিক আতংকিত হোৱাৰ প্ৰয়োজন নাই। সেইটো ভগৱানৰ ওপৰত কথা, এইটো যে পিপি কিট পিন্ধিলেই কোনোবা বাচি যাব, পিপি কিটটো পিন্ধি থৈ ওলাই গ'লোঁ, ৰাস্তাত কাৰোবাক লগ পাই গ'লোঁ মেডিকেলতে, পিপি কিটটো ফাইনেল চলিউশ্যন নহয়। আপুনি এতিয়া পিপি কিট মই পিন্ধিলোঁ, খোলোতে অলপ ভুল হৈ গ'ল, বা যিখন খুলি পেলাই যিখন টেবুলত বহিলোঁ তাতে কিবা এটা লাগি আছিলে, বা হোষ্টেলত খাব গ'লোঁ, কেণ্টিনত খাব গ'লোঁ, থালখনতে কিবা এটা লাগি আছিলে, গতিকে পিপি কিট হৈছে পেচেণ্টৰ পৰা যাতে নহয় তাৰ পৰা সাৱধানতা। কিন্তু পিপি কিট কিনা মানুহ এজনৰ যে পিপি কিটটো খোলাৰ পিছত নহ'ব সেইটো কোনেও নিশ্চয় এটা ল'ব নোৱাৰে। আপোনাৰ ভয় লাগিছে নেকি? আপোনালোকৰতো ভয় ভাৱ নাই, একদম ধুনীয়াকৈ থিয় হৈ আছে ইজনৰ ওচৰত ওজন, তেনেকুৱা কথা, ভয় ভাৱ অলপ থকাটো ভাল। মোৰ ভয় ভাৱ আছে নাই বেলেগ কথা, কিন্তু আপোনালোকৰ অলপ ভয় ভাৱ হ'লে মই ভাল পাম। ছাৰ বাকী ৰেলৰ ৰণ কেতিয়াবা আৰম্ভ কৰিব? 10-15 তাৰিখৰ ভিতৰত চেন্নাইৰ পৰা প্ৰথম ৰেলখন অহাৰ বাবে এটা অসম চৰকাৰ তামিলনাডু চৰকাৰৰ যোগাযোগ চলি আছে, কিন্তু এই বিষয়ে ডিটেইল খবৰ অসম পুলিচৰ পৰা আপোনালোকে গম পাব।